খেল জগতৰ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আজি আইপিএলৰ মেচ আৰু আজি ৰাজস্থান ৰয়েলছ বনাম দিল্লী কেপিটেলছ আৰু এই খেল পথাৰত অৱতীৰ্ণ হ'ব অসম সন্তান ৰিয়ান পৰাগ যেতিয়া কিছু মুহূৰ্তৰ পিছতে খেলখন অনুষ্ঠিত হ'বলৈ গৈ আছে আৰু ৰিয়ান পৰাগৰ আজি প্ৰদৰ্শন কেনে ধৰণৰ হ'ব কোন জিকিব আৰআৰ নে ডিচি কোন জয়ী হ'ব এতিয়া উত্তেজনা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে ক্ৰিকেট প্ৰেমীৰ মাজত আমি সবিস্তাৰে লৈ অহাৰ চেষ্টা কৰিম এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ আজি আইপিএলৰ মেচ আজি খেল পথাৰত নামিব অসম সন্তান ৰিয়ান পৰাগ কোন জয়ী হ'ব আৰআৰ ভাৰ্চেছ ডিচি আজি আইপিএলত ৰাজস্থান ৰয়েলছ বনাম দিল্লী কেপিটেলছ ৰিয়ান পৰাগৰ খেল চাবলৈ এতিয়া উৎসাহী ক্ৰিকেট প্ৰেমী সন্ধিয়া 7:30 বজাৰ লগে লগে আৰম্ভ হ'ব খেলখন আৰু হাই ভল্টেজ মেচখন অনুষ্ঠিত হ'ব জয়পুৰত জনাইছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ আৰু প্ৰথমখন মেচতেই দুৰ্দান্ত বেটিং প্ৰদৰ্শন কৰিছিল ৰিয়ান পৰাগে আৰু আৰআৰৰ হৈ 29টা বলত সংগ্ৰহ কৰিছিল 43 ৰাণ আৰু ইতিমধ্যে প্ৰথমখন মেচতে জয়ী হৈছে ৰাজস্থান ৰয়েলছ আৰু প্ৰথম মেচত পৰাজিত হৈ আজি পুনৰ খেলপথাৰত দিল্লী কেপিটেলছ সঞ্জু ছেমছনৰ নেতৃত্বত ৰাজস্থান ৰয়েলছ নামিব ডিচিৰ বিৰুদ্ধে আৰু দিল্লী কেপিটেলছৰ নেতৃত্ব দিব ঋষভ পণ্টে আৰু উত্তেজনাপূৰ্ণ খেলখনক লৈ এতিয়া ক্ৰিকেট প্ৰেমীৰ মাজত উৎসাহ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু আজি খেলপথাৰত নামিব অসম সন্তান ৰিয়ান পৰাগ জনাইছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ আজি খেলখনত কেনেধৰণৰ প্ৰদৰ্শন হ'ব আপুনি কি কয় আপোনাৰ মনে কি কয় আপুনি কমেণ্ট কৰি জানিব পাৰে জনাব পাৰে আপুনি যদি IPL চাই আছে আপুনি যদি IPL বা ক্ৰিকেটৰ অনুৰাগী তেনেহ'লে আপুনি কমেণ্ট কৰিব পাৰে কোনে আজি খেলখনত জয়ী হ'ব কিছু মুহূৰ্তৰ পিছতে কেইটামান মিনিটৰ পাছতেই যিহেতু আজি এই হাই ভল্টেজ উত্তেজনাপূৰ্ণ খেলখন অনুষ্ঠিত হ'বলৈ গৈ আছে আৰু আজি আৰআৰ ভাৰ্চেছ ডিচি ৰাজস্থান ৰয়েলছ বনাম দিল্লী কেপিটেলছ কোন জয়ী হ'ব আপোনাৰ মনে কি কয় কোনে ভাল প্ৰদৰ্শন কৰিব আপুনি আপুনি কি ভাবে আপুনি কমেণ্ট কৰি জনাব পাৰে জনাইছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যে খেলপথাৰত আজি অসম সন্তান ৰিয়ান পৰাগ ৰিয়ান পৰাগে কেনেধৰণৰ প্ৰদৰ্শন কৰিব আপুনি কি ভাবে আপুনি কমেণ্ট কৰি জনাব পাৰে আমি কমেণ্ট লোৱাৰো চেষ্টা কৰিম জনাইছো যে আজি IPLত ৰাজস্থান ৰয়েলছ বনাম দিল্লী কেপিটেলছ আৰু কিছু মুহূৰ্তৰ পিছতে কেইটামান মিনিটৰ পাছতেই যিহেতু এই হাই ভল্টেজ উত্তেজনাপূৰ্ণ খেলখন অনুষ্ঠিত হ'ব আৰু 7:30 বজাৰ লগে লগে আৰম্ভ হ'ব খেলখন আৰু হাই ভল্টেজ মেচখন অনুষ্ঠিত হ'ব জয়পুৰত আৰু প্ৰথমখন মেচতেই দুৰ্দান্ত বেটিং প্ৰদৰ্শন কৰিছিল অসম সন্তান ৰিয়ান পৰাগে আৰু ৰিয়ান পৰাগে আজিও খেলখনত খেলপথাৰত নামিব ৰিয়ান পৰাগৰ প্ৰদৰ্শন কি হ'ব আপুনি কি ভাবে ৰিয়ান পৰাগে কেনেধৰণৰ প্ৰদৰ্শন কৰাটো বিচাৰে গতিকে আপুনি কমেণ্ট কৰি জনাব পাৰে অসম সন্তানগৰাকীয়ে ভাল প্ৰদৰ্শন কৰিব পাৰিবনে নোৱাৰে আপুনি কি কয় আপোনাৰ মনে কি কয় আপুনি কমেণ্ট কৰি জনাব পাৰে আৰু ইয়াৰ পূৰ্বে যিখন মেচ হৈছিল আৰআৰৰ হৈ 29টা বলত সংগ্ৰহ কৰিছিল 43 ৰাণ ৰিয়ান পৰাগে অৰ্থাৎ ভাল প্ৰদৰ্শন কৰিছিল বুলিয়ে বুলিব লাগিব 29টা বলত 43 ৰাণ সংগ্ৰহ কৰিছিল আৰু ইতিমধ্যে প্ৰথমখন মেচতে জয়ী হৈছে ৰাজস্থান ৰয়েলছ আৰু প্ৰথম মেচত পৰাজিত হৈ আজি পুনৰ খেলপথাৰত দিল্লী কেপিটেলছ আৰু সঞ্জু ছেমছনৰ নেতৃত্বত ৰাজস্থান ৰয়েলছ নামিব এতিয়া দিল্লী কেপিটেলছৰ বিৰুদ্ধে আৰু দিল্লী কেপিটেলছৰ নেতৃত্ব দিব ঋষভ পণ্টে যিগৰাকী ক্ৰিকেটাৰে এক ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছিল আৰু তাৰ পিছতেই তেখেত এটা সুস্থ হৈ ক্ৰমাৎ সুস্থ হৈ এতিয়া IPLত খোজ দিছে IPLত খেল খেলিবলৈ আহিছে আৰু এইগৰাকী ঋষভ পণ্টে কেনেধৰণৰ প্ৰদৰ্শন কৰিব আপুনি কি কয় আপোনাৰ মনে কি কয় আপুনি কমেণ্ট কৰি জানিব পাৰে জনাব পাৰে আৰু আজি IPLত ৰাজস্থান ৰয়েলছ বনাম দিল্লী কেপিটেলছ ৰিয়ান পৰাগৰ খেল চাবলৈ এতিয়া উৎসাহী ক্ৰিকেট প্ৰেমী আৰু সন্ধিয়া 7:30 বজাৰ লগে লগে আৰম্ভ হ'ব এই উত্তেজনাপূৰ্ণ হাই ভল্টেজ মেচখন যিহেতু জয়পুৰত অনুষ্ঠিত হ'ব প্ৰথমখন মেচতেই দুৰ্দান্ত বেটিং প্ৰদৰ্শন কৰিছিল ৰিয়ান পৰাগে আৰু আৰআৰৰ হৈ 29টা বলত সংগ্ৰহ কৰিছিল 43 ৰাণ আৰু ইতিমধ্যে প্ৰথমখন মেচতেই জয়ী হৈছে ৰাজস্থান ৰয়েলছ আৰু প্ৰথম মেচত পৰাজিত হৈ আজি পুনৰ খেলপথাৰত দিল্লী কেপিটেলছ সঞ্জু ছেমছনৰ নেতৃত্বত আৰআৰে নামিব এতিয়া ডিচিৰ বিৰুদ্ধে দিল্লী কেপিটেলছক নেতৃত্ব দিছে ঋষভ পণ্টে এবাৰ কেনেধৰণৰ প্ৰদৰ্শন কৰিব আপুনি জনাব পাৰে আৰু উত্তেজনাপূৰ্ণ খেলখনক লৈ এতিয়া ক্ৰিকেট প্ৰেমীৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছে এই খেলখন চাবৰ বাবে IPLৰ এই হাই ভল্টেজ মেচখন চাবৰ বাবে কিছু মুহূৰ্তৰ পিছতেই অনুষ্ঠিত হ'ব খেলখন আৰু কেইটামান মিনিট বাকী আছে মাত্ৰ 3 মিনিট বাকী আছে আৰু 3 মিনিটৰ পাছতেই অনুষ্ঠিত হ'ব এই হাই ভল্টেজ মেচখন গতিকে আপুনি কি ভাবে আপুনি কমেণ্ট কৰি জনাব পাৰে অসম সন্তান ৰিয়ান পৰাগৰ প্ৰদৰ্শন কি হ'ব ৰিয়ান পৰাগৰ আগতে যিখন বিগত খেলখন যি খেলি গৈছিল 29টা বলত 43 ৰাণ সংগ্ৰহ কৰিছিল তেনে ৰিয়ান পৰাগৰ এই প্ৰদৰ্শনক লৈ আপুনি সন্তুষ্ট বা সন্তুষ্টি হয়নে নহয় আপুনি জনাব পাৰে আৰু আজিৰ যিখন খেলত অৱতীৰ্ণ হ'ব বা খেলপথাৰত নামিব ৰিয়ান পৰাগ ৰিয়ান পৰাগে আজি কেনেধৰণৰ প্ৰদৰ্শন কৰিব বুলি আপুনি ভাবে ৰিয়ান পৰাগে
সেঞ্চুৰি হাফ সেঞ্চুৰি হক বা সেঞ্চুৰি কোবাব পাৰিব নে নোৱাৰে আপুনি আশা কৰে নে নোৱাৰে নকৰে যে আপুনি বিচাৰে নে যে ৰিয়ান পৰাকে ভাল প্ৰদৰ্শন কৰক এগৰাকী ভাল ক্রিকেটার হিসাবে উজলি উঠক রিয়ান পরাগ আপনি কিভাবে আপনি কমেন্ট করে আমাক জানাব পারে জানাইছো এটা অতিকে গুরুত্বপূর্ণ খবর ক্রিকেট অনুরাগী সকলৰ বাবে এটা ভাল খবর যে কিছু মুহূর্তৰ পিছতে মাত্র কেইটামান মুহূর্ত আছে দুটা মিনিটৰ পাছতে এই খেলখন হাই ভোল্টেজ ম্যাচখন অনুষ্ঠিত হ'ব খেল পথাৰত আজি ৰিয়ান পরাগ নামিব আৰ আৰ ভার্সেছ ডিসি রাজস্থান রয়্যালস ভার্সেছ বা বনাম দিল্লী ক্যাপিটেলস কোন জয়ী হ'ব কোনে কেনে ধৰণৰ প্ৰদৰ্শন কৰিব আপুনি কিভাবে আপুনি কমেন্ট কৰি জনাব পাৰে আমি জনাইছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ আপুনি যদি IPL ধাৰাবাহিকভাৱে চাই আছে তেনেহলে আপুনি অনুমান কৰিব পাৰে বা কোনে কেনে ধৰণৰ প্ৰদৰ্শন কৰিব আপুনি কিভাবে মাত্ৰ কেইটামান ক্ষণ গতিকে দিল্লী ক্যাপিটেলসৰ বিৰুদ্ধে যুঁজিবলৈ এনেদৰে সাজু হৈছে এতিয়া অসম সন্তান ৰিয়ান পৰাগ আৰু আজিৰ এই উত্তেজনাময় বা উত্তেজনাপূৰ্ণ খেলখনত ৰাজস্থান ৰয়্যালছ সন্মুখীন হ'ব দিল্লী ক্যাপিটেলসৰ বিৰুদ্ধে আৰু দিল্লী ক্যাপিটেলসক এতিয়া পৰাস্ত কৰিব পাৰিব নে নোৱাৰে আজিৰ দিনটোত আজির ম্যাচ খনত আমি জনাইছো এটা অতিকে গুরুত্বপূর্ণ খবর ইতিমধ্যে টসিং সম্পূর্ণ হয়েছে উদ্দীপনা বৃদ্ধি পাওয়া দেখবলে পাওয়া গেছে ক্রিকেট অনুরাগীর মাজত আর আর ভার্সেস দিল্লী ক্যাপিটেলস এই খেলখনত কোন জয়ী হব আজির দিনটোত অসম সন্তান রিয়ান পরাগ অবতীর্ণ হব রিয়ান পরাগ ম্যাচত নামিব খেলপথাৰত নামিব ৰিয়ান পৰাগে কেনেধৰণৰ প্ৰদৰ্শন কৰিব পূৰ্বৰ যিখন মেচ আছিল বিগত মেচখনত ৰিয়ান পৰাগে 29টা বলত সংগ্ৰহ কৰিছিল 43 ৰান আৰু ইতিমধ্যে প্ৰথমখন মেচতে জয়ী হৈছে ৰাজস্থান ৰয়েলছ আৰু প্ৰথম মেচত পৰাজিত হৈছে এই দিল্লী ক্যাপিটেলছ আৰু তাৰ পিছত সঞ্জু ছেমছনৰ নেতৃত্বত ৰাজস্থান ৰয়েলছে এবাৰ দিল্লী ক্যাপিটেলসৰ বিৰুদ্ধে নামিব দিল্লী ক্যাপিটেলসক নেতৃত্ব প্ৰদান কৰিছে ঋষভ পন্টে আৰু উত্তেজনাপূৰ্ণ এই খেলখনক লৈ এটা ক্ৰিকেট প্ৰেমীৰ মাজত উৎসাহ উদ্দীপনা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে আৰম্ভ হৈছে খেল দিল্লী ক্যাপিটেলসে টছত জয়ী হৈছে দিল্লী ক্যাপিটেলস টছত জয়ী হোৱাৰ পাছতে সিদ্ধান্ত গ্ৰহণ কৰিছে বলিং কৰাৰ আৰ আৰ অৰ্থাৎ ৰাজস্থান ৰয়েলছে বেটিং কৰিব আৰু কেনেধৰণৰ প্ৰদৰ্শন কৰিব আপুনি কমেণ্ট কৰি জনাব পাৰে সমান্তৰালকৈ লক্ষণীয় বিষয়টো হৈছে ৰিয়ান পৰাগে আজিৰ খেলখনত কেনেধৰণৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব সকলোৱে বাট চাই আছে অসমবাসীয়ে বাট চাই আছে অসমবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে ৰিয়ান পৰাগৰ ওপৰত ৰিয়ান পৰাগে ভাল খেলাটো বিচাৰে সকলোৱে ৰিয়ান পৰাগ এগৰাকী সুদক্ষ ক্ৰিকেটাৰ হিচাপে উজ্জ্বলি উঠক সকলোৱে তাৰেই কামনা কৰে ৰিয়ান পৰাগক লৈ সকলোৱে আশা কৰে যে ৰিয়ান পৰাগে ভাল প্ৰদৰ্শন কৰক ভাল পাৰদৰ্শিতাৰে খেলক বা উজ্বলি উঠক সকলোৱে কামনা কৰে গতিকে আজিৰ খেলখনত ৰিয়ান পৰাগৰ পাৰদৰ্শিতা কেনেধৰণৰ হ'ব কেনেধৰণৰ প্ৰদৰ্শন কৰিব অসম সন্তান ৰিয়ান পৰাগে সেয়া হ'ব লক্ষণীয় আৰু ইতিমধ্যে খেল আৰম্ভ হৈছে বেটিং কৰিছে জজ বাটলাৰ আৰু এছএছচি জয়সৱালে আমি জনাইছোঁ এটা এটা এটাকে আপডেট দিয়াৰ চেষ্টা কৰিছোঁ ইতিমধ্যে বেটিং আৰম্ভ হৈছে ৰাজস্থান ৰয়েলছে বেটিং কৰিছে আৰু ইতিমধ্যে আৰম্ভ হৈ পৰিছে এই খেলখন গতিকে আপুনি কমেণ্ট কৰি জনাব পাৰে আজিৰ এই খেলখনত কেনেধৰণৰ প্ৰদৰ্শন হ'ব আৰ আৰ ভাৰ্চেছ ডি চি ৰাজস্থান ৰয়েলছ ভাৰ্চেছ দিল্লী ক্যাপিটেলসৰ এই খেলত কোন জয়ী হ'ব কোনে আজি জয়ী হ'ব পাৰিব আপুনি কি কয় আৰু ৰিয়ান পৰাগ কেনেধৰণৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব সেয়া আপুনি জনাব পাৰে আৰু লক্ষণ বিষয়টো হৈছে 4 নম্বৰতে আহিব ৰিয়ান পৰাগ 4 নম্বৰত ৰিয়ান পৰাগ খেলপথাৰলৈ আহিব খেলপথাৰত নামিব বেটিং কৰিব গতিকে ৰিয়ান পৰাগৰ পাৰদৰ্শিতা কেনেধৰণৰ হ'ব কেনেধৰণৰ প্ৰদৰ্শন কৰিব সেয়া হ'ব লক্ষণীয় আৰু সকলোৱে অসমবাসীৰ দৃষ্টি যিহেতু নিবদ্ধ হৈ আছে সকলোৱে বিচাৰে যে ৰিয়ান পৰাগে ভাল প্ৰদৰ্শন কৰক আৰু ভাল খেলি অসমৰ হৈ গৌৰৱ কঢ়িয়াই আনক বা এগৰাকী আন্তঃৰাষ্ট্ৰীয় প্লেয়াৰ ক্ৰিকেটাৰ হিচাপে উজ্বলি উঠক ৰিয়ান পৰাগ সেয়াই সকলোৱে কামনা কৰা দেখিবলৈ পোৱা গৈছে 4 নম্বৰত যিহেতু ৰিয়ান পৰাগ খেলপথাৰলৈ অৱতীৰ্ণ হ'ব নামিব বেটিং কৰিব গতিকে এয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় ইতিমধ্যে এই উত্তেজনাপূৰ্ণ হাই ভল্টেজ মেচখন আৰম্ভ হৈ গৈছে ৰাজস্থান ৰয়েলছে প্ৰথমে বেটিং কৰিছে দিল্লী ক্যাপিটেলছ টছত জয়ী হৈ বলিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া ইতিমধ্যে এই খেলখন আৰম্ভ হৈ গৈছে